আহিবানে তুমি? তুমি যদি মোৰ এই শিলাময় হৃদয়খনত কিঞ্চিত মানো শান্তি পোৱা, আহা সাৱটি লওঁ তোমাক বুকুৰ মাজত। তুমি যদি মোৰ ভঙা প্ৰজাতিত জীয়াব পাৰা, আহা আন্ধাৰ কোঠাত এমুঠি জোনাক সিঁচি দিয়ে। মইতো পাহৰিবই পৰা নাই তোমাৰ বৰসাহিত্যৰ নিৰৱধি হাঁহিবোৰ, মই পাহৰিবই পৰা নাই জানা। মই কেনেকৈ কটাইছো নেজানো তুমি বিহীন এটি জীৱন। মই চাগে তোমাৰ বাবে পাহৰ নিগৰ্ভত বিলীন হৈ গলো। তুমি মোক এতিয়া কিহতে পাহৰি গলা? তোমাৰ পৰাইতো মোৰ আৰম্ভ হৈছিল অলেখ সপোন। তুমি মোক শব্দৰে ভৰা জগতখনৰ সৈতে চিনাকি কৰাই দিছিলা। সুখ ভোগ ৰূপ কি জানিছিলো তোমাৰ পৰা। তুমিতো আঁতৰি গলা মোৰ পৰা, কিন্তু তুমি মোৰ হৃদয়ৰ প্ৰতিধ্বনি হৈ থাকি গলা জীৱন। কবিতাৰ শিৰোনাম দৃষ্টিহীন পৰী। বাৰিষাৰ বৰষুণৰ দৰেই মোৰ চকুৰ পানী উপচি বাৰিষাৰ বান নামিছিল। সেইদিনা বাৰু কোন দেশৰ পৰী আহি মোক দিছিল বুজনি। চাৰিওফালৰ আন্ধাৰ কোঠাত তাইক যে নাপালো চিনি। সেইদিনাখন তাই পিন্ধা নুপুৰ শব্দৰ মোৰ যেন কাণত এতিয়াও আছে বাজি। সেইদিনাখন মোৰ এনে লাগিছিল যেন মই থকা ৰঙীন পৃথিৱীখনত সুখত হাঁহিবলৈ আৰু দুখত কান্দিবলৈ যেন অতি হেঁপাহেৰে কোনোবা ৰৈ আছে। নাজানো তাইৰ নাম কি, হয়তো মই পতাৰ ফুলৰ বাগিচাৰ মালিনী। এইবোৰ ভাবিলেই বৰ অতীত যেন নালাগে। আই বোপাই এৰি থৈ যোৱা মাটি তৰাই সেই দিনবোৰ হৈ ৰ'ল আজিও সাৰথি। আহিবি এবা ঐ আনে, সময় পালে আহিবি এপাক আমাৰ গাঁৱলে। ৰংচঙীয়াৰ মিবু গালো দিম তোক উপহাৰ। আমাৰ গাঁৱৰ ডেকাৰ লগত নাগিনা পং খাই নাচিবিচোন এপাক। হেপাৰ পলুৱাইক তোলৈ ৰাখিছো যতনাই পুৰাং আপিন। খাই যাবিহি দেই আমাৰ চাংঘৰত বহি। চাংঘৰৰ তোৰঙত বহি মই বাট চাম জান তই আহিবি বুলি। কবিতাৰ শিৰোনাম শাৰদী পূজা। শৰতৰ পূৰ্ণিমাৰ মিঠা মলয়া জাকে গান গাই ৰাতি সুগন্ধি শেৱালিৰ সতে। সুৰতে সুৰ মিলাই তালতে তাল মিলাই কি যে শুৱলা গীত। গছৰ ডালত জিৰণি লোৱাৰ চৰাইবোৰেও কিমান যে আনন্দ পায় গীতটি শুনি। গীতটো কি জানা সখী? পূজা আহিল পূজা আহিল। দোকানত সেই লাগি থকা ৰং বিৰঙৰ বেলুনবোৰ দেখি আপোন পহৰা হৈ উঠে মোৰ মনটি। দেৱীৰ ওচৰত জ্বলোৱা এগছি বন্তিৰ মনটো যে কিয় বাৰু সোমালো তোমাৰ হৃদয়ৰ কোঠাত। এতে দেখোন মই আশ্ৰয়হীন ঠিকনাবিহীন মোৰ এই যাত্ৰা। থমকি ৰওঁ কেতিয়াবা সংগ্ৰামী হৈ আকৌ আগবাঢ়ো। ভাগি টুকুৰাৰ হৈ যোৱাৰ পিছতো জীৱনে আকৌ এবাৰ সুযোগ দিয়ে জীয়াবলৈ। তোমাৰ হৃদয়ত প্ৰৱেশ কৰোঁতে দাগ হৈ ৰ'ব সময় আৰু পৰিস্থিতি। সংগ্ৰামী হৈ ওলাই আহি এতিয়া দেখোন আশ্ৰয়হীন। কবিতাৰ শিৰোনাম দাপোন। মনৰ ভিতৰত দাপোনখনে কিয় বাৰু বাৰে বাৰে মোক মৃত্যুৰ বন্ধুৰ বুলি চিনাকি দিয়ে। যদিও আছো পখিলাৰ দৰে উৰি, তথাপিও মৃত্যুৰ ঘণ্টা বাজি উঠে বুকুৰ মাজত। সমনীয়াৰ সতে হাতৰ ৰামধেনুৰ মাজত সুখ বিলাই মই সুখী নহয় জানা। জীৱিত হৈও মৃত্যু কাটাৰে মোক বাৰে বাৰে ঘূৰি কয় তুমি মোৰ বন্ধু। মই ৰওঁ আকৌ থমকি দুভৰিৰ জুনুকাৰ শব্দৰ দৰে। মোক যেন হাত পাউলি মাতে মৃত্যুৱে। যুদ্ধ ৰণৰ মহসিঙৰ পেপাতি কোনে নবজালে আই। ককাইদেউ দেখোন সীমান্তলৈ যোৱাই পৰা এখনো চিঠি নাই।
আজিকালি নৌব দেখোন তেনেই মনটো মৰা কিবা যদি জানো তেওঁ মনতে মৰহাই পেলাই তাৰ জানো নপৰে মনত আই নিজ ঘৰখনিলৈ আজি দেখোন পালোঁ এখন চিঠি ডাকুৱালে দিলে পদূলিতে পেলাই আছিলোঁ মই তৰালি ভৰাৰ চোতাল শাৰী সি কিন্তু নাছিল লিখা চিঠিখনি কোনোবা ডাঙৰ বিষয়াহে আখৰ কোনোবা বিদেশী সৈন্যই দ্বাৰ পাণ কাঢ়ি নিমিষতে মোচালে নৌব কপালৰ হেমুখনি আজি এবছৰৰ পৰা তাৰ অবিহনে ঘৰখন উকা হৈ পৰিছে আই দেশৰ বাবে যুঁজ দিয়া ককাইদেউৰ নিচিনা হাজাৰ হাজাৰ পৰিয়ালৰ চকুৰ পানীবোৰ নৈ বৈ যায় কিয় আই কবিতাৰ শিউ নাম এটি নতুন নৈখনে মোক বাৰে বাৰে মাতিছে সুধিব খুজিছে মোৰ যন্ত্ৰণাদগ্ধ হৃদয়খনত কিহৰ সংগীত সৃষ্টি হৈছে বৰ লুইতৰ বুকুত মাৰিছে বঠা নৰিয়ালে চপাই আনিছে নাম মোৰ কাষত নৈৰ দৰে সেই একেই প্ৰশ্ন বাৰে বাৰে কৰিছে হাঁহি মাৰি দুয়োকে কলো নিৰ্জনতা মোৰ এতিয়া লগৰী হৃদয়ৰ কপনিত নৈ সোঁতৰ শব্দত যেন শুনা পাইছে তেওঁলোকে এক নতুন সুৰ কবিতাৰ শিউ নাম পোহৰৰ সতে আজিৰ চাকিৰ পোহৰত ঘৰ জিলিকাওঁ সমাজৰ জীৱনৰ আন্ধাৰ নাশ কৰি পোহৰৰ দীপ উৎসৱ দীপান্বিতা ঘৰে ঘৰে জ্বলি উঠে বন্তি সকলোকে জনাইছোঁ মোৰ ফালৰ পৰা দীপান্বিতাৰ শুভকামনা শুভ হওক আপোনালোকৰ আন্ধাৰবোৰ নাশ হওক পোহৰবিলাক তাই নাচনী তেজাল ঘোঁৰাৰ দৰে নাচি থকা তাই নাচনী নামটো ৰুমি দেখিছোঁ বহুবাৰ নাচি নাচি তাই কেতিয়াবা বৰষুণ জাককো সাবটি লয় হেঁপাহৰ বৰষুণ বুলি নাচনী ভনী ৰুমিক সকলোৱে চিনি পায় তাই নাচত মুগ্ধ হয় দৰ্শক আৰু লাগি চাই শ্যামল প্ৰকৃতি বৰ প্ৰয়োজন চাকৰি এটা বৰ প্ৰয়োজন কোম্পানী নহয় চৰকাৰী চাকৰি সকলোকে লাগে দেউতাই নোৱাৰিছে আৰু কৰিব কাম বাঢ়ি গৈছে ঘৰৰ খৰচ আই আকৌ পুৰণি বেমাৰ ঔষধ কিনি কিনি দেউতাৰ জোৰলা হৈ পৰিছে ভাইটি স্কুলৰ বস্তু ভাবেই দেউতাৰ মুখখন হেতা পৰি গৈছে লাগেও সকলোকে লাগে চৰকাৰী চাকৰি মাহেকৰ খৰচবোৰে দেউতাক কোঙা কৰি পেলাইছে ঢাপলি মেলিছোঁ মই পোষ্টবিলাকৰ অফিচিয়েল নটিফিকেশ্যনবোৰ চাই মহাবিদ্যালয়তে সামৰি মোৰ পঢ়া যদিও আছিল বিশ্ববিদ্যালয় যোৱাৰ এটা হেঁপাহ লাগে চৰকাৰী চাকৰি মৃত্যু একেই পথৰে যাত্ৰী আমি এদিন দুদিনৰ আগপিছ চিনাকিৰ মুখবোৰ হেৰাই গৈছে চিতাৰ জুইত পুৰি ছাই হৈ গৈছে দেহৰ মঙহ বিদায় দিবলৈ কিমান কষ্ট জন্ম লভিলে আদৰে আনন্দত কিন্তু বিদায় দিবলৈ কিমান কষ্ট আকাজনো লগ হ'ম অহা জনম নাহিবা উভতি কম্পিতৰ আঙুলিৰ ফাকত চিৰিগাৰেটৰ ধোৱা জোনাকৰ জেউতিত বাৰাণ্ডাতে বহি আছিল সমী হঠাৎ মূৰৰ গিলাচটোৰ কাষতে কৰ্কশ শব্দত ফোনটোত বাজি উঠিছিল কিৰিং কিৰিং কৰি সিফালৰ পৰা ভাহি আহিছিল আজিৰ পৰা প্ৰায় 25 বছৰ আগতে শুনা এটি মাত হেল্ল' সমী পাইছা চাগে চিনি এনে লাগিছিল সমী তাৰ যেন অপেক্ষাবোৰ অন্ত পৰিল হয় পাইছোঁ চিনি 25 বছৰ পাছত আজি হঠাৎ কি মনত পৰিল নাহিবা উভতি যোৱা তুমি সেই বাটেৰে যিৰ বাটত এৰি দিছিলা
টকাৰ লালসা। অন্ধকূপত বাৰে বাৰে মই হেৰুৱাইছিলোঁ পোহৰৰ বাট। কেৱল শুনা পাইছিলোঁ এটি কৰুণ বাঁহীৰ সুৰ। শুকাব ধৰাৰ বুকুৰ ঘাটত খুচৰি বিষ নকৰিবা। আকৌ সহ্য কৰিব নোৱাৰিম মই। তাই সুধিলে, তুমি এতিয়া কাৰ লগৰী? সমীয়েৰ মদত মাতাল হৈ ক'লে, দিয়া নাই কাকো ভগ্নৰ হৃদয়খন জোৰা লগাই মোৰ হ'বলৈ। তুমি এতিয়া বহুত সুখী, হাঁহি মাৰি ক'লে সমীয়ে। তাই ক'লে, বহুত সুখী। এনেতে ফোনটো কাটি দিলে। সমীয়ে আকৌ আগৰ দৰে জোনাকীৰ জেউতিত মদ্যপান কৰিলে। জীৱন যাত্ৰা এটি মোৰ কবিতা। মই কোন? মই কোন? সৌ সিদিনা দুখত হৃদয় ভাঙিৰ ভৱিষ্যতলৈ জীয়াই থকা সাহস গোটোৱা নাৰী। বৰ্তমান সুখ বুটলি আছোনো কাৰে আচলত ধৰি। কিছুমান দৃশ্য কথা ভাবিলে তাৰে পিছত দুচকুৰে চকু পানী নিকৰে। জীয়াৰ দৰে উদ্ধৃতিতে কঁপি উঠে উঠি আৰু মন যায় ক'বলৈ ডাঙৰকৈ চিঞৰি, মই কোন নাৰী যাৰ চকু পানী মূল্যহীন। হিংস ভোকত হিংস হয়, লৈ ফুৰে মুখত কেঁচা তেজৰ গোন্ধ। ভয়ত কক পকাই সাহস হেৰুৱাই হৈ পৰে হিংসৰ জন্তুৰ বলি। প্ৰতিটো ৰাতি মাকৰ বুকুত সোমাই পৰে কণমানি পোৱালি। চকুৰ সন্মুখতে জানো কেনেকৈ বিদায় দিয়ে মাক ৰক্তৰে। কবিতাৰ শিৰোনাম নোৱাৰিমনে আমি? প্ৰতিজন মানুহেই জীৱনৰ ৰং প্ৰাংগণত নামে জয়ৰ হাবি আঁকে। দেউকা ভঙাৰ চৰাইটিও দেউকাত দেউদি উৰিবৰ মন। দিগন্তৰ সিপাৰে থকা সপোন ৰাজ্যৰ সতে ৰঙৰ নতুন কাৰেং সাজিবলৈ। এদিন চৰাইটি উৰা মাৰিলে বিশ্বাসকে সাৰথি কৰি, সাজিলে নতুন কাৰেং। মনৰ আশাক কৰ্মৰ নাক পাখেৰে বান্ধি নোৱাৰিমনে আমি জীৱনৰ লক্ষ্যত জয়গান গাব। বহাগী নঙলা খুলি আদৰো তোমাক বহাগী। কুলিৰে কাকলিৰ মাতত বহাগী পদূলি মূৰত। লঠঙা গছেও পিন্ধিলে নতুন সাজ। ৰঙা চোলা পিন্ধি হাতত জেতুকাৰ ফুল লৈ আমাৰ নাচনি সাজু। মেঘৰ মাতৰ দৰে গৰজি উঠিছে ঢোলৰ চেউ চৌদিশে। সুগন্ধি কপৌৱে সজাইছে খোবা, এইবাৰ নাচনি ভনীক নেপাবি চিনি ঢুলীয়া। আজিও নহল হৃদয়ৰ কথা হৃদয়তেই থাকি, তুমি কান্দি থাকিলা তথাপি মই মাথো নিৰুত্ত হৈ ৰৈ থাকিলো। কব নোৱাৰিলো তোমাক, নোৱাৰিলো কব যে তোমাৰ অবিহনে যেন মই অৱতী শুকান পানীহীন নদী, এটা নিথৰ শিলৰ টুকুৰা জানো। মই আছিলো তোমাৰ মৰমৰ মণি, কিন্তু ময়ে বুজি নাপালো বুজি তোমাৰ মৰম। ভবা নাছিলো যে তোমাৰ সেই কিঞ্চিত মৰমখিনিও হাতখন মেলি দিয়াৰ লগে লগে বালিৰ দৰে সলকি পৰিব। তুমি যে সৰুতে কৈছিলা সেই নদীৰ দাঁতিতে থকা সেউজীয়া পাতেৰে ভৰপূৰ গছজোপাই সন্ধিয়া সময়ত বলা বতাহজাকৰ সতে কথা পতা কথা, আৰু বোৱতী নদীয়ে ভটিয়াই অহা নৈ সোঁতৰ সতে তাল মিলাই গান গোৱা কথা। এতিয়া নাই, একোৱেই নাই। আছে মাথো শুকান
ডাল আৰু নদী। মুকলি আকাশৰ ৰং বাৰু কেনেকুৱা, জীৱনে দিয়া ৰং মই চিনিছোঁ। খেপা পলুৱাই জীয়াই থকা সেই হালধীয়া সুখখিনি মই বাট বিচাৰিছোঁ। আন্ধাৰৰ কলা ৰং আঁতৰাই আনিব বিচাৰিছোঁ হালধীয়া সুখ। দিবানে সহায় কুঁৱলী ফালি আহিবা তুমি ৰদালি, তাতেই বিচাৰিবা মোৰ হালধীয়া সুখ। চিঞৰ সমাজলৈ নমাই আনিছে আন্ধাৰ, বোৱাই তুলিছে চকুৰ পানী। হিংস্ৰ হৈ মাৰিছে কামোৰ দেহত, নাৰীৰ দেহত। নুশুনে তাহাঁতিৰ নাৰীৰ চিঞৰ কান্দোন, তৃপ্তিৰ লালসাত প্ৰাণ কাঢ়ি নিছে হাজাৰ হাজাৰ নাৰী। গাইছে গান, লিখিছে কবিতা, দিছে বিৱৰণ নিউজ চেনেলত। মুক্ত আকাশৰ তলত দপদপাই ফুৰিছে ধৰ্ষক। কাৰণ শুনি বৰ আচৰিত লাগে, নহয় তাহাঁতৰ ফাঁচি।